প্রতিজনে লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ সিস্টেম প্ৰতিজনে লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ সিস্টেম ভোটদাতা সকলোৱে লগ হৈ গঢ়ো নতুন কানেকশ্যন নমস্কাৰ, আজি আমি উপস্থিত হৈছোহি আমাৰ আটাইৰে প্ৰিয় অনুষ্ঠান মতদাতা জংচনৰ আন এটি খণ্ডলৈ। আজিৰ এই পঞ্চাশতম খণ্ডলৈ আপোনালোক আটাইকে স্বাগতম আৰু অভিনন্দন। নে কি কোৱা ভাৰত? নিশ্চয় ভাৰতী, আজি মতদাতা জংচন অনুষ্ঠানে পঞ্চাশটা খণ্ড অৰ্থাৎ সোণালী জয়ন্তী খণ্ডত ভৰি থৈছে। পিছে তুমি কেনে আছা ভাৰতী? বতৰৰ পৰিৱৰ্তন অনুভৱ কৰিছানে? বতৰৰ পৰিৱৰ্তন কিছু অনুভৱ কৰিছোঁ, গৰমৰ প্ৰকোপ অলপ কমিছে। আৰু লগতে কোনো কোনো ৰাজ্যত বিধানসভা নিৰ্বাচন আৰু অহা বছৰৰ সাধাৰণ নিৰ্বাচনৰ মৃদু গুঞ্জন শুনা গৈছে। অৰ্থাৎ ভাৰত উৎসৱৰ লগতে নিৰ্বাচনৰ বতৰো আহিছে। ঠিকেই কৈছা ভাৰতী, আৰু কিছুদিনৰ পিছতেই বীৰভূমি ৰাজস্থান, খনিজ সম্পদৰ ৰাজ্য ছত্তীশগড়, কৃষি আৰু কৃষকৰ ভূমি মধ্যপ্ৰদেশ, শিক্ষিত ৰাজ্য মিজোৰাম আৰু তথ্য প্ৰযুক্তিৰ নগৰী তেলেংগানাত নিৰ্বাচনী ৰণডংকা শুনিবলৈ পোৱা যাব। তুমি ঠিকেই কৈছা ভাৰত, কিন্তু মই এটা কথা উনুকিয়াব বিচাৰিছো। কি, কিবা বিশেষ কথা নেকি ভাৰতী? হয় ভাৰত, আমাৰ মতদাতা জংচন অনুষ্ঠানটোৱে ভোটদাতাৰ মাজত নিৰ্বাচন সম্পৰ্কে সজাগতাৰ সৃষ্টি কৰাত এক গুৰুত্বপূৰ্ণ ভূমিকা লৈছে। এয়াতো আনন্দৰ কথা। তাৰোপৰি আমাৰ শ্ৰোতাসকলে সময়ে সময়ে নিজৰ বাৰ্তা প্ৰেৰণ কৰি আমাৰ সৈতে সংযুক্ত হৈছে। ঠিকে ভাৰত, পিছে আজি শ্ৰোতাসকলক কি কবা? ভাৰতী, তুমিতো জানাই নিৰ্বাচনৰ প্ৰক্ৰিয়াৰ সৈতে এনে কিছুমান সংস্থা জড়িত হৈ থাকে যিয়ে ভাৰতৰ নিৰ্বাচন আয়োগৰ কাম কাজসমূহ আগবঢ়াই নিয়াত সহায় কৰে। হয় হয়, আৰু এনে সংস্থাসমূহৰ বাবেই ভোটাৰৰ মাজত সচেতনতা বৃদ্ধি হৈছে আৰু ভোটাৰসকলে সঠিক তথ্য লাভ কৰিবলৈ সক্ষম হৈছে। নিৰ্বাচন আয়োগে এনে চিভিল ছচাইটি অৰ্গেনাইজেশ্যন বা CSOৰ ভূমিকাক অতি গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰে। ভাৰত, এই CSOবোৰে নিৰ্বাচনী প্ৰক্ৰিয়াত কিদৰে সহায় কৰে মই জানিব বিচাৰিছো। আৰু হোৱা চোৱা, নিৰ্বাচনী খুৰাও আহি আছে। বাৰু, তেন্তে তেখেত আহি নোপোৱালৈকে আমি এটি গীতকে শুনো। हर वोट से चमकेगा जन जन का सपना मतदान बदल सकता है समझो जीवन अपना जब हो सवाल सरकार में हिस्सेदारी का तब जिम्मेदारी से मिलजुल कर बेहतर करना हम गौरवशाली लोकतंत्र के बने सिपाही अब वोट से अपनी राह बनाते आगे बढ़ना हर वोट से चमकेगा जन जन का सपना। গীতটো শুনি বৰ ভাল লাগিল নহয়নে ভাৰতী? আৰু নিৰ্বাচনী খুৰাও আহি পালেহি। নমস্কাৰ খুৰা। নমস্কাৰ, নমস্কাৰ ভাৰত আৰু ভাৰতী। পিছে কল্পনা গাজি ক'ত এৰি থৈ আহিল? নিৰ্বাচনী সজাগতা সম্পৰ্কীয় সভা এখনত কল্পনা জী ব্যস্ত হৈ আছে। কোনো কথা নাই, আমি তেন্তে আজিৰ কাৰ্যসূচী আৰম্ভ কৰোঁ। নিশ্চয়, আজিৰ অনুষ্ঠানৰ বিষয় বাকী খুৰা? আমি CSOৰ কথা পাতি আছিলোঁ। অ', অৰ্থাৎ চিভিল ছাৰ্ভিচ অৰ্গেনাইজেশ্যনৰ বিষয়ে। হয় খুৰা, আমি আলোচনা আৰম্ভ কৰিবলৈ লওঁতেই আপুনি আহি পালে। এতিয়া CSOৰ গুৰুত্ব আৰু নিৰ্বাচনত CSOই পালন কৰা ভূমিকাৰ বিষয়ে আপুনিয়ে কওকচোন। নিৰ্বাচন আয়োগৰ ক্ষেত্ৰত CSO অৰ্থাৎ চিভিল ছচাইটি অৰ্গেনাইজেশ্যন বা সংস্থা কিছুমান থাকে, যিসমূহ সংস্থাই ভোটাৰৰ মাজত সজাগতা বৃদ্ধি আৰু নিৰ্বাচন প্ৰক্ৰিয়া স্বচ্ছ আৰু নিকাকৈ সম্পন্ন কৰাত সহায় কৰে। এনেধৰণৰ সংগঠনো আছে নেকি খুৰা? আছে আছে। পিছে প্ৰথমে এনে সংস্থাসমূহ কিয় প্ৰয়োজন সেই কথা জানি লওঁ আহা। ঠিক আছে খুৰা। শিৱসংৰ সম্পৰ্কে তোমালোকে নিশ্চয় জানাই, নিৰ্বাচনী সজাগতা বৃদ্ধি কৰা আৰু ভোটাৰক সচেতন কৰি তোলাৰ উদ্দেশ্যে নিৰ্বাচন আয়োগে সুদূৰ প্ৰকাৰী পদক্ষেপ গ্ৰহণ কৰিছে। হয় খুৰা, এই মতদাতা জংচন অনুষ্ঠানতে এই বিষয়ে আমি আলোচনা কৰিছো। ঠিকেই কৈছা ভাৰত, এতিয়া এই কামবোৰ নিৰ্বাচন আয়োগে অকলে কৰাটো সম্ভৱ নহয়। সেইকাৰণে আয়োগে এই কামবোৰৰ বাবে বিভিন্ন সংস্থা যেনে RWA, NCC, NSS, নেহেৰু যুৱ কেন্দ্ৰ, ঔদ্যোগিক তথা ব্যৱসায়িক সংগঠন আদিৰ সহায় লয়। অঁ, বুজিছোঁ। ইয়াৰে কোনো কোনো সংস্থাই স্ব ইচ্ছাই
সহায় করে, আন কিছুমানক আয়োগে দায়িত্ব দিয়ে। ও হয় নেকি? এতিয়া অলপতে হয়ে যাওয়া কর্ণাটক বিধানসভার নির্বাচনের ফলাফল ঘোষণার পাছত বাতরি কাকতত কোনজন বিধায়ক কোটিপতি, কোনজন বিধায়কের বিরুদ্ধে গোচর চলি আছে, এই সম্পর্কীয় প্রতিবেদন প্রকাশ পাইছিল। এই প্রতিবেদন কোনো এটি সংস্থায় প্রকাশ করে উলিয়াইছিল নহয় নে খুড়া? ঠিকই কইছা ভারত। সেই সংস্থাটোর নাম কি খুড়া? শুনা, এই সংস্থাটোর নাম হল ADR, অর্থাৎ অ্যাসোসিয়েশন অফ ডেমোক্রেটিক রাইট। খুড়া, কেবল এই সংস্থাটোকেই CSO বলে কোয়া হয় নাকি? নয়, এনে কেবাটাও সংস্থা আছে। কোনোটো সংস্থায় দিব্যাঙ্গসকলৰ বাবে সজাগতামূলক অভিযান চলায়, আন কোনো সংস্থায় নির্বাচনী প্রার্থীসকলৰ প্রকৃত তথ্য জনসাধারণের আগত দাঙি ধরে। নির্বাচন আয়োগে এই সংস্থাসমূহের সহায় লয় নেকি? নিশ্চয় সহায় লয়। নির্বাচনের সময় কেবাটাও সংস্থায় প্রার্থীসকলৰ বিজ্ঞাপনের ক্ষেত্র নজর দিয়ে। এই বিষয়ে অধিক জানিবলৈ যাব লাগিব নির্বাচন আয়োগের অধিকারীর কাষলৈ। আমাক এই বিষয়ে কৈছে ভারতের উপনির্বাচন আয়ুক্ত মনোজ কুমার সাহুদেবে। আপ সবই জানতে হ্যাঁ, নির্বাচন কা কার্য অত্যন্ত মহত্বপূর্ণ হতা হয়। इसमें सभी संगठनों का सहयोग और प्रत्येक वोट का महत्व इसको समावेशी बनाता है। भारतीय लोकतंत्र में प्रत्येक नागरिक को मत यानी वोट देने का अधिकार भारतीय संविधान द्वारा दिया गया है। इस अधिकार का उपयोग के लिए भारत निर्वाचन आयोग सभी नागरिकों का नाम मतदाता सूची यानी वोटर लिस्ट में शामिल कर सुलभ कराता है। मतदाता सूची में किसी का नाम न छूटने पाए, इसी के लिए सभी प्रमुख सामाजिक और नागरिक संगठनों जैसे रेसिडेंट वेलफेयर एसोसिएशन, रोटरी क्लब, लायंस क्लब, औद्योगिक और व्यापार संगठनों, नेहरू युवा केंद्र, अन्य पंजीकृत सामाजिक संगठनों को सहयोग लेकर उनके दायरे में या प्रभाव क्षेत्र में आने वाले प्रत्येक नागरिकों का नाम मतदाता सूची में अंकित करने का प्रयास किया जाता है। मतदाता सूची में अपना नाम अंकित हो जाने के आधार पर मतदान के दिन वोट के अधिकार को उपयोग करने के लिए याद दिलाने का प्रभावी तरीका भी भारत निर्वाचन आयोग अपनाता है। देश में और अपने क्षेत्र में प्रतिष्ठित महत्वपूर्ण स्थान रखने वाले व्यक्तित्वों से प्रत्येक मतदाता को मतदान के दिन और समय पर वोट देने के लिए अपील करने के लिए भारत निर्वाचन आयोग ने हाल ही में महान क्रिकेटर भारत रत्न से सम्मानित श्री सचिन रमेश तेंदुलकर को राष्ट्रीय आइकन घोषित किया है। इसी तरह प्रत्येक राज्य और जिलों में भी महत्वपूर्ण व्यक्तित्वों को आइकन घोषित करते हुए राज्य के मुख्य निर्वाचन अधिकारी अपने प्रदेश के नागरिकों को मतदाता बनाने और मतदाता जरूर करने की अपील करने हेतु माध्यम बनाते हैं। इससे सभी मतदाताओं को मतदान के प्रति जागरूक रहने को प्रेरणा और प्रोत्साहन मिलता है। উপনির্বাচন আয়ুক্ত মনোজ কুমার সাহুদেবে বড় ভাল কথা জানালে, আপনালৈ আন্তরিক ধন্যবাদ জ্ঞাপন করিলো। এইখিনিতে আর কিছু কথা জানিবলগীয়া আছে। হেয়া কি খুড়া? যিদরে CSO বুলে নিজ ক্ষেত্রত সংগঠিত রূপত সামাজিক কর্তব্য পালন করে, ঠিক তেনেদরে আমার সমাজত এনে কিছু ব্যক্তি আছে যিয়ে নিজের প্রতিভার বলত সমাজত এক বিশেষ স্থান লাভ করিবলৈ সক্ষম হয়। খুড়া, আপনি বারো সেলিব্রিটি সকলের কথা কইছে নাকি? ও ও, সমাজের এনে প্রতিষ্ঠিত ব্যক্তি যাক এনে প্রতিষ্ঠিত সেলিব্রিটি বলে কোম, নির্বাচনী প্রক্রিয়াত ইলেকশন আইকন হিসেবে তেওঁলোকে এক গুরুত্বপূর্ণ ভূমিকা পালন করে। বিভিন্ন ক্ষেত্র নিজের পরিচয় গড়ি তোলা এনে ব্যক্তি সকলে জনতার সহিতে সহজে মত বিনিময় করিব পারে, কিয়নো তেওঁলোকক সমাজের বিভিন্ন স্তরের ব্যক্তি সকলে আদর্শ ব্যক্তি হিসাবে গণ্য করে। এনে সেলিব্রিটি আইকন সকলের বিষয়ে একটা গুরুত্বপূর্ণ কথা কওনে? কি গুরুত্বপূর্ণ কথা খুড়া? সমাজত যিসকলের একটা পরিচয় আছে তেওঁলোকৰ বিশেষ দায়িত্বও থাকে। নির্বাচন আয়োগের সঙ্গে জড়িত সেলিব্রিটি আইকন সকলে মনত রাখিব লাগে যে তেওঁলোকে নিযুক্তির কালচোৱাত যাতে কোনো রাজনৈতিক দল, বিচারধারা অথবা প্রার্থীর সঙ্গে কোনো সম্পর্ক না রাখে আর রাজনৈতিক ভাষণ, লেখা, সমদল আদির উপর দূরৈত থাকে। অর্থাৎ রাজনৈতিক সমারোহ, রেলি আদিত উপস্থিত থাকা অথবা সমর্থন করার সেলিব্রিটি আইকন সকল বিরত থাকিব লাগে। খুড়া, আমি জানিলো যে সেলিব্রিটি আইকন সকলে কি করিব নালাগে, এতিয়া আমি জানিব বিচাৰিছো তেওঁলোকৰ করণীয় কি? নির্বাচন আয়োগের সঙ্গে জড়িত হয়ে থাকার সময়ছোৱাত সেলিব্রিটি আইকন সকলে মূলত ভোটারের মাজত সজাগতা সৃষ্টি করা, নির্বাচন আয়োগ বার্তা সমূহ প্রচার করা, বিচার গোষ্ঠীত প্রতিনিধির ভূমিকা পালন করা আদি দায়িত্ব সমাপন করিব লাগে। খুড়া, এটা গুরুত্বপূর্ণ কথা আপনি জানালে। এইখিনতে আমি এটা সুরিয়া বিরতি লম। আপনি
গানত মশগুল হৈ থাকোঁতে তুমি খুৰাক বিদায় জনাবলৈ পাহৰিলা। অহ, তাৰ মানে খুৰা গ'ল নেকি? হঠাতে কিবা কামৰ কথা মনত পৰাত লৰালৰিকৈ তেখেত গুচি গ'ল। তুমি মনত পৰাৰ কথা কওঁতেই মোৰ 23 আগষ্টৰ দিনটোলৈ মনত পৰিল। অঁ, আমাৰ চন্দ্ৰযানৰ চমৎকাৰ। সেইটো বাৰু হয়, সমগ্ৰ দেশবাসীয়ে ইয়াক লৈ গৰ্ব কৰিছে। পিছে মই আন এটা কথাহে ক'বলৈ লৈছো। কি কথা ভাৰত? সিদিনা মই এটা অনুষ্ঠানত উপস্থিত আছিলো। কি অনুষ্ঠান? সিদিনাৰ অনুষ্ঠানটোত ভাৰতৰ নিৰ্বাচন আয়োগৰ জৰিয়তে ভাৰত ৰত্ন বঁটা প্ৰাপক বিখ্যাত ক্ৰিকেটাৰ শচীন তেণ্ডুলকাৰে এক নতুন যাত্ৰা আৰম্ভ কৰিছে। বাহ, তেণ্ডুলকাৰ মোৰ প্ৰিয় ক্ৰিকেট খেলুৱৈ, তেখেতৰ কি নতুন যাত্ৰাৰ কথা কৈছা ভাৰত? জানানে, শচীন তেণ্ডুলকাৰক ভাৰতৰ নিৰ্বাচন আয়োগে ৰাষ্ট্ৰীয় আইকন হিচাপে নিযুক্তি দিছে। বাহ, নেচনেল আইকন! আৰু তেখেতে এই সন্দৰ্ভত কি কৈছে জানানে? কি? শুনোৱাচোন। We all want good things to happen to our nation, but uske liye effort lagega. Effort to go and vote. When you cast your vote, it is a reflection of what we all collectively want for our nation. Senior citizens ho ya jo junior most citizen rahe jo eligible hai voting ke liye, there is a sense of responsibility wahan pe. Freedom hona chahiye, magar wo ek well thought process honi chahiye. It can have positive impact on our nation. अगर एक ही एंड पे बैट्समैन बैटिंग करता रहेगा और सामने कोई नहीं रहेगा तो there won't be any results. The non-strikers are sitting right here in front of me. There are future voters. I'm so happy that you are here. आप भी एम्बेसडर बनो, आप भी मैसेज स्प्रेड करो फ्रेंड्स के साथ. टेक दैट इनिशिएटिव, अपने कंट्री के लिए जरूर जाइए और वोट कीजिए. यह तो खूब सुंदर पदक्षेप। এইবাৰ তেন্তে নিৰ্বাচন আয়োগৰ ৰাষ্ট্ৰীয় আইকন হিচাপে শচীন তেণ্ডুলকাৰে দেশবাসীৰ মাজত ভোটদান সজাগতা সম্পৰ্কে বাৰ্তা প্ৰেৰণ কৰাৰ দায়িত্ব লৈছে। হয়, আৰু সজাগতা সৃষ্টিৰ এক সুন্দৰ পদক্ষেপ। আমি বাৰু গান শুনিলো, এতিয়া পিছে অনুষ্ঠানৰ বাবে নিৰ্ধাৰিত সময় শেষ হৈ আহিছে। হয়, কিন্তু তাৰ আগতে আমাৰ এগৰাকী শ্ৰোতাই পঠিওৱা এটি বাৰ্তা শুনি লওঁ। নিশ্চয় শুনোৱা। सभी मित्रों को मोताला महाराष्ट्र से विजय सुरलकर की ओर से सस्ते नमस्कार। जितना ज्यादा मतदान होगा हमारा लोकतंत्र उतना ही मजबूत होगा, चाहे राज्य सरकार हो या केंद्र सरकार हो, चुनने का माध्यम मतदान ही है। अपने मतदान का उपयोग बिना किसी भय और लालच के, किसी के पीछे लगकर नहीं, अपनी सूझबूझ के साथ हमें अपने अच्छे प्रत्याशी को मतदान करना ही हमारा उत्तरदायित्व है। हमें इस बात का गर्व है कि विश्व का सबसे शक्तिशाली लोकतंत्र हमारा भारत है। धन्यवाद। এইবাৰ আমি তেন্তে আগবাঢ়ো প্ৰশ্নোত্তৰ শিতানলৈ। প্ৰথমে যোৱা খণ্ডত সোধা প্ৰশ্নৰ উত্তৰ আৰু উত্তৰ দিওঁতা ভাগ্যশালী বিজয়ীগৰাকীৰ নাম ঘোষণা কৰা হওক। যোৱাটো খণ্ডৰ প্ৰশ্ন কি আছিল বাৰু? প্ৰশ্নটো আছিল BLO এপ কি কামত ব্যৱহাৰ কৰা হয়। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল বুথ লেভেল অফিচাৰ অথবা BLOৰ বাবে। আৰু আজি 50তম সোণালী জয়ন্তী খণ্ডৰ ভাগ্যৱান বিজয়ী শ্ৰোতাগৰাকী হ'ল তামিলনাডু লালগুৰিৰ ভাৰত ৰাজা নগৰ এক্সটেনশ্যনৰ M ৰাজিন্দৰণ। আপোনাক অভিনন্দন, অতি সোনকালে আপুনি আপোনাৰ পুৰস্কাৰ লাভ কৰিব। আৰু এতিয়া আজিৰ খণ্ডৰ প্ৰশ্ন। প্ৰশ্নটো হ'ল ভাৰতৰ নিৰ্বাচন আয়োগে অলপতে কোনগৰাকী মহান ক্ৰিকেটাৰক নিজৰ ৰাষ্ট্ৰীয় আইকন হিচাপে ঘোষণা কৰিছে। প্ৰশ্নটো আকৌ এবাৰ কৈছো, ভাৰতৰ নিৰ্বাচন আয়োগে অলপতে কোনগৰাকী মহান ক্ৰিকেটাৰক নিজৰ ৰাষ্ট্ৰীয় আইকন হিচাপে ঘোষণা কৰিছে। আপোনাৰ উত্তৰ অহা সোমবাৰৰ ভিতৰত আমালৈ হোৱাটছএপ যোগে প্ৰেৰণ কৰক 9999030150 এই নম্বৰত। নিৰ্বাচন সম্পৰ্কীয় গুৰুত্বপূৰ্ণ তথ্যৰ সৈতে জড়িত এই অনুষ্ঠানটি শুনাৰ বাবে আৰু ইয়াৰ সৈতে জড়িত হোৱাৰ বাবে আপোনালোকক ধন্যবাদ। মতদাতা জংচন অনুষ্ঠানৰ পৰা আজিলৈ বিদায় লৈছো। অহা খণ্ডত পুনৰ লগ পাম নিৰ্বাচন সম্পৰ্কীয় এক নতুন বিষয়ৰ সৈতে। নমস্কাৰ। প্ৰতিজনেই লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ চিষ্টেম। প্ৰতিজনেই লগ লাগিলে ভোট সামৰি হয় গণতন্ত্ৰৰ চিষ্টেম। ভোটদাতা সকলোৱে লগ হৈ গঢ়ো নতুন কানেকশ্যন। Vote Data Junction #VoteDataJunction #VoteDataJunction